অলরেডি যেবিলাক মানুহ আহিছে সেইবিলাক কেনেকে খেদিব কি কৰি খেদিব কিন্তু নোৱাৰে এটা কথা কৰিব লাগিব না যদি কোনো নকৰে তো প্ৰমিসেস দি থাকে প্ৰমিসেস তো বহুত দিছে ইউ নো নোবডি গিভস হোৱাট দে সে নট ইটস নট অনলি এবাউট বিজেপি অর কংগ্রেস নোবডি ওয়েলকাম টু জি প্লাস আই এম কৃষ্ণা দাস As we all know that Assam is going into polls on March 27, political parties have been campaigning in full swing and slamming each other on social media platforms. BJP recently claimed that it will implement the controversial Citizenship Amendment Act, while Congress said that it will repeal it if voted to power. Let's see what the people of Assam thinks about this act and what they actually want from the new government. যেতিয়া পলিটিচিয়ানে কথা কয় সেইটো আচলতে সঁচা নে মিছা এইটো ধৰাটো বহুত টান মোৰ ভাবামতে আৰু সেইটো বিশ্বাসযোগ্য নহয় কিয় এনেকুৱা বহুতেই প্ৰতিশ্ৰুতি দিলে বহুত সমালোচনা শুনিলোঁ আমি বাংলাদেশী সম্পৰ্কে কিন্তু এতিয়ালৈকে নাই বৰং বেছিহে হৈ আছে এবাৰ যিটো মানে চৰকাৰখন লাগে আৰু মানে এনেকুৱা এটা দলক যিটোৱে মানে আমাৰ এটলিষ্ট অসমখনৰ কাৰণে কিবা এটা ভাবে আৰু কিবা এটা কৰে যাতে মানুহবিলাক যাতে আন্দোলন কৰিব ওলাই আহিব নালাগে যাতে কোনো কাৰণতে তাতে এখন যাতে ভাল এখন ষ্টেট হয় যাতে অসমখন আৰু যাতে আমি গণতান্ত্ৰিকভাৱে জীয়াই ৰাখিব পাৰোঁ যাতে ষ্টেটখনত ইউ নো নো বডি গিভছ হোৱাট দে সে নট ইটছ নট অনলি এবাউট বিজেপি অৰ কংগ্ৰেছ নো বডি নো ইন আছামিজ হৈছে যোনে লংকাত যায় সিয়ে ৰাৱণ হয় সেইটো কথা কৰিব লাগিব ন যদি কোনো নকৰে তো প্ৰমিছেছ দি থাকে প্ৰমিছেছটো বহুত দিছে ন প্ৰমিছেছবোৰ এনেকুৱা আহিছে কি মানে এতিয়া বিশ্বাস নোহোৱা গৈছে মানুহৰ ওপৰত সেইটো কৰিব পাৰিবনে নোৱাৰে হ'লেও কিছুমান কেণ্ডিডেট আছে যোনবিলাকে মন পচন্দ কৰিব খোজে তেওঁলোকৰ চাগে অলপ বেছিকৈ ভালকৈ পাৱাৰ দিলে চাগে দিব সেইটো হ'ব নোৱাৰেই বাৰু দিয়কচোন কেতিয়াও বাংলাদেশীটো থাকিবই সদায় সেইটো সেইটো ওপৰত ইমান ভালকৈ একো ক'ব নোৱাৰিম মই Obviously, we don't agree to the car proposals. It has taken so many of our rights and all that, and obviously, it has violated the Assam Accord and all that stuff. But yes, if Congress is going to repeal it, then there is a chance of getting Congress back into power. So yeah, I might go into the agendas of both the parties, then I might vote them out. Which one is better for our generation, for our future generation? Car against the definitely, I mean, Asilo, Aso Baro. কিন্তু অলরেডি যেবিলাক মানুহ আহিছে সেইবিলাকক কেনেকে খেদিব কি কৰি খেদিব কিন্তু নোৱাৰে খেদিবটো নোৱাৰে অলরেডি দে শুড অল পার্টি শুড ইউনাইট টুগেদাৰ এতিয়া যাতে আৰু ফাৰ্ডাৰ ইনফিল্ট্ৰেশ্যন ইয়াত নহয় দেট ইজ দি ইচ্যু দেট ইজ দি নিড অফ দ্য আৱাৰ কাতো নামানো আমি আমাৰ অসমত যিকেইটা আছে সেইকেইটা আমাৰ এটা জাগা হোৱা নাই তেনেকুৱা কথা তো বাহিৰৰ দেশৰ পৰা আনিব সেইটো আমি মান্তি নহয় তাৰমানে সেইটো আমি এগ্ৰী নহয় তাৰমানে কা ইমপ্লিমেণ্ট কৰক বা উইথড্ৰ কৰক সেইটোলৈ কথা নাই মেইন কথা যেতিয়া ডাঙৰ মিটিং পাতে মিনিষ্টাৰ পাব্লিকক সাধাৰণ জনতাক মানে এটা মাইক দিব লাগে কিবা প্ৰশ্ন সুধিবলৈ কা হওক বা সেইটো আমাৰ সাধাৰণ ৰাইজৰ ওপৰত একো প্ৰভাৱ নপৰে এতিয়া যি বস্তু দাম বাঢ়ি গৈ আছে গেছৰ চবৰে আগতে ছাবচিডি দিছিলে এতিয়া ছাবচিডি বন্ধ হ'ল সেইটোত মানে কি আমাৰ এইবোৰত কা আছে আমাৰ সাধাৰণ মানুহক বেনিফিট একো নাই যোন আহে যোন নাহক কিন্তু মানুহৰ যেতিয়া বস্তু এটা বনাই দিয়ে তাৰ সমাধানো দিব লাগে বেলেগ কি আছে আমাৰ ইলেকশ্যনলৈ আমাৰ মতলব নাই আমিতো এনেকৈ চলি আছোঁ চলি থাকিম খাই থাকিম আৰু আকৌ লকডাউন হ'বলৈ আছে এতিয়া অসমত কৈছে কৰোণা নাই মহাৰাষ্ট্ৰত ফুল চুইঙত আছে এতিয়া অসমত কেলি নাই আগত কেনেকৈ আছিলে হয়তো ইলেকশ্যনটোৰ কাৰণে নাই সেই বস্তুবোৰ যিটো আছে চব ৰিয়েল হ'ব লাগে মানুহক হেৰেচমেণ্ট দি লাভ নাই হয়তো ইলেকশ্যন ৰিজাল্ট অহাৰ পিছত হয়তো লকডাউন আকৌ হৈ যাবলৈ আছে